Hello everyone, welcome to Vision classes. Mathematics বা গণিত কোৱাৰ লগে লগে ভয় লাগি যায় আমাৰ ভয় লাগা অনলি কাৰণ হ'ল যে আমাৰ ক্যালকুলেশনস দেখি ভয় লাগে নেওটা বা মাল্টিপ্লিকেশন টেবল যদি আমি মুখস্থ কৰিব লাগে তো আৰু শেষে হয়নে বহুত কম মানুহৰে আমাৰ মাল্টিপ্লিকেশন টেবল মুখস্থ হয় খুব কমৰে মাল্টিপ্লিকেশন টেবল আপ টু 50 লে মনত থাকে হয়নে তো এইবোৰ ক্ষেত্ৰত আমাৰ কি হয় বহুত প্ৰবলেম ক্ৰিয়েট হয় এতিয়া আজিৰ এইটো ভিডিঅ'ত আমি কিছুমান ট্ৰিক চাম এটা ট্ৰিক আছে যেটো ট্ৰিকটো আমি চাম যেটো আমাৰ বেদিক ম্যাথমেটিক্সৰ পৰা লোৱা ঠিক আছে তো এই ট্ৰিকটোৰ সহায়ত আমি কি কৰিম যিকোনো 2 ডিজিট নাম্বাৰ যোনটো নাম্বাৰ 5 এৰে এন্ড হয় তাৰ যদি মই স্কয়াৰ কৰো বা বৰ্গ ওলাও তেতিয়া হলে আমি কেনেকৈ হেতু ক্যালকুলেশন কম সময়তে আমি হেতু আনসাৰটো ওলাব পাৰো সেই বস্তুটোৱে চাম আজি ভিডিঅ'টো ঠিক আছে তো মোৰ নাম সঞ্জয় কলিতা আৰু যদি ভিডিঅ'টো চাই ভাল লাগে বা এই আমাৰ যদি চ্যানেলটো ইটালৈ সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিবা ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিবা ঠিক আছে তো দেৰি নকৰি ফেলে আমি ভিডিঅ'টো প্ৰসিড কৰো তো এতিয়া আমি যদি চাও যিকোনো নম্বৰ এটা 2 ডিজিট নম্বৰ এটা লও যে দ্যাট এন্ডস উইথ 5 যেটো 5 এৰে শেষ হয় ফৰ এক্সাম্পল কিমান লম 2 ডিজিট নম্বৰ আমাৰ কি আছে ফৰ এক্সাম্পল 55 লৈ লও 55 না আমাৰ যদি আছে 55 * 55 যদি উলাব দিয়ে কিমান হয় তো আমাৰ বহুত কম্পিটিটিভ এক্সামটো আমাৰ এনেকুৱা কোৱেশ্চনস কিছুমান থাকিব পাৰে হয় না তো তাৰে স্কয়াৰ কেনেকৈ ওলাম বা দিস ইজ এটু আমি কেনেকৈ লিখিব পাৰো 55 স্কয়াৰ বুলিও লিখিব পাৰো এনেকৈও লিখিব পাৰো তো এটু যদি লিখো ইয়াৰে কম সময়ৰ ভিতৰত আমি কেনেকৈ ইয়া মাল্টিপ্লাই কৰি ওলাম আমাৰ যেটো জেনাৰেল মেথড আমি যেটো ইউজ কৰো জেনাৰেল মেথডটো আমি এনেকৈ কৰো 5 * 5 সৰি 55 বাই মাল্টিপ্লাইড বাই 55 55 আমি 55 কি কৰিছো মাল্টিপ্লাই কৰিছো হয় না So, তেতিয়া আমি কি কৰো 5 times 5 is 25 তেতিয়া 5 লিখো 2 in hand থাকে 5 times 5 is again 25 25 plus 2 কিমান হৈ যাব 27 হৈ যাব তাৰপিছত এটো ক্যান্সেল কৰো 5 times 5 is again 25 5 থাকিলে 2 5 times 5 25 plus 2 27 হৈ গল তো আমি এনেকৈ কৰো ন জেনাৰেলি কিমান আহিলেতে 5 হাতে পাছে কিমান হয় 7 plus 5 is 12 12 2 1 থাকিলে 7 plus 2 is 9 7 আৰু 2 কিমান 9 হয় আৰু 1 থাকিলে কিমান হ'ব 10 হ'ব So, থাকিলে 1 আৰু 2 plus 1 2 plus 1 is 3 তো আমাৰ আলটিমেটলি আনসাৰটো এটো কিমান আহিব 3025 এটো আনসাৰ আহে এটো কৰাতে বহুত সময় লাগে হয়নে তো এটো ইমান সময় লাগাৰ কেনেকৈ এটো কম সময়ত আমি এনেকুৱা টাইপৰ চান্সবোৰ কৰিব পাৰো তো সেই বস্তুটো আমি এই ভিডিঅ'টোত চাম নেক্সট যদি আমি চাও এটা কোৱেশ্চন কৰো সাপোজ কিমান লম 45 * 45 কৰো বা 45 স্কয়াৰ কিমান হ'ব ইজ ইকুৱেলস টু what তো 45 স্কয়াৰক আমি এনেকৈ লিখিব পাৰো 45 * 45 লিখিব পাৰো হয়নে তো এটো আনসাৰ কিমান আহিব কিমান 2025 আহিব আনসাৰটো 2025 বাহ বছৰটো হৈ গলছুন আমাৰ মানে 2025 এ ওলাই গল আচ্ছা এতিয়া ইমান সহজতে এটো কেনেকৈ কৰিব পাৰো আৰু এটা লওঁ কোনে ক'ব পাৰা মুখস্থ কৰিছো বুলি মুখস্থ কৰা নাই দেই মই আৰু এটা লওঁ সাপোজ 95 লৈছো তো 95 * 95 যদি কৰি লওঁ 95 * 95 so এটো কিমান হ'ব 9025 ঠিক আছে তো 9025 ইয়াৰে ট্ৰিকটো কি ইয়াৰে ট্ৰিকটো একদম সিম্পল ঠিক আছে আমি এইটো নম্বৰেৰে স্টাৰ্ট কৰো 45 ৰ স্কয়াৰ টুডে স্টাৰ্ট কৰিম ঠিক আছে চাবা 45 স্কয়াৰ কৰিলে 45 * 45 হয় 45 ৰ বৰ্গ কিমান ওলাই 45 * 45 কৰিলে এটা চাবা এই 5 * 5 কৰিলে কিমান আহে 5 * 5 কিমান হয় 25 তো 25 টো আমি ইয়াতে লিখিম ঠিক আছে আৰু ইয়াতে যেটো নম্বৰ থাকিব এই নম্বৰৰ লগত 1 প্লাস কৰি দিবা তো 4 + 1 4 ৰ লগত এড কৰিলে কিমান আহিব 5 হয় না সো এই ইয়াতে কিমান আহিলে এটোৰ পৰা 5 আহিলে নাও দিস মাল্টিপ্লাই দিস 5 উইথ দিস 4 5 * 4 ইজ কিমান 20 বুজি পাইছা আৰু এটা দেখুৱাই আছো সাপোজ 35 টো লৈছো 35 * 35 কৰিলো 5 5 * 25 আহিলে এটো কিমান আছে 3 3 লগত কি কৰিম 1 এড কৰিম 1 যেটা এড কৰিম 3 লগত কিমান হৈ যাব এটো 4 4 * 3 কিমান হৈ যাব এটা আমি 4 এটো ওলাব 4 ৰ লগত 3 ইনটু কৰিম 4 * 3 কিমান 12 সো ইকুয়াল 12 বুজিছা একদম সিম্পল এটো আনসার এটো 5 দেই ওকে একদম সিম্পল কৰা আৰু এটা নম্বৰ লও যেনকা 85 লও 85 85 ইয়াক যদি মাল্টিপ্লাই কৰো আমি 85 * 85 কোৱা আকৌ কোৱা 5 5 যা 25 ভেরি গুড এটো কিমান আছে 8 8 ৰ লগত 1 এড কৰি দিম 8 ৰ লগত 1 এড কৰিলে কিমান হ'ব 9
So 9 into 8 is কিমান 72 very good so এইটোৰ আনসাৰ কিমান হ'ব তো 85 স্কয়াৰ is equal to 72 25 ঠিক আছে তো এনেকে কৰিব পাৰা আৰু এটা নম্বৰ লওয়া কি লম 25 লৈ লও 25 স্কয়াৰ সাপোজ আমাক উলাব লাগে 25 into 25 তাৰ মানে 25 into 25 কি কৰিম 5 5 যা 25 হয়নে 5 5 যা 25 3 2 লগত 1 প্লাস কৰি দিলে কিমান হৈ যাব 2 লগত 1 প্লাস কৰিলে কিমান হ'ব 3 into 2 যদি কৰি দিও 3 into 2 কৰিলে কিমান 6 সো এটো 625 তোমালোকে আকৌ এটো ডাইৰেক্ট যদি দিঘলকে কৰি ফেলে চেক কৰিব খোজা হেতুও পাৰা সো 25 into 25 যদি আমি কৰো তো 5 5 যা 25 সো এটা 5 থাকিলে 2 in hand 5 2 যা 10 10 plus 2 is 12 লিখিলো সিমিলারলি এটা কিমান হ'ব 2 5 যা 10 থাকিল 1 5 4 sorry 2 2 যা 4 4 আৰু 1 5 সো কিমান হৈ গল আমাৰ এটো এটা হলে 5 এটা হলে 2 এটো হলে 6 সেম আনসার আহিলে না নাই সেম আনসার আহিলে 625 625 ঠিক আছে তো এনেকে তোমালোকে ক্যালকুলেশনস কৰিব পাৰা ঠিক আছে যিমান ক্যালকুলেশনস এনেকে যিমান প্ৰ্যাকটিছ কৰিবা কিমান তোমালোকৰ বেনিফিট হৈ গৈ থাকিব তো ভয় খাব দৰকাৰ নাই ভয় খাব নালাগে একেবাৰে এনেকুৱা সাউন্ডসবোৰ একো ডাঙৰ কথা নহয় যিবোৰ নাম্বাৰ 5 এৰে এন্ড হয় এই নম্বৰসবোৰ আমি এইটো মেথডত ইউজ কৰি পেলাই সোনকালে তাৰ স্কয়াৰ ৰুট ওলাব পাৰো আৰু মনত ৰাখিবা এইটো মেথড অনলি হেবোৰ নম্বৰত ইউজ হ'ব 2 ডিজিট নম্বৰত ঠিক আছে যিবোৰ নম্বৰৰ লাষ্টত এন্ডিংটো কি হেৰে হয় 5 এৰে হয় ঠিক আছে 3 ডিজিট নম্বৰৰো বেলেগ আছে কৰিব পাৰো হেতুৰ নিয়মটো এইটো নিয়ম নালাগিব তাতে ঠিক আছে উইল হ্যাভ সাম ডিফারেন্ট মেথডস देयर ঠিক আছে আশা কৰিছো তোমালোকে বুজি পাইছা ভিডিওটো যদি ভাল লাগিছে লাইক কৰিবা ভিডিওটো সাবস্ক্ৰাইব কৰা আমাৰ চেনেলটো ইন ফিউচাৰ আমি এনেকে আৰু ভিডিওছ লৈ আহি থাকিম ঠিক আছে তো আজিলৈ ইমানে থ্যাংক ইউ